হেল্ল' ফ্ৰেণ্ডছ, ৱেলকাম টু স্মাৰ্ট ৱে ফৰ অল। বন্ধুসকল, আজি আমি যিটো 45 ডেইছৰ ক্ৰেছ কৰ্ছ ষ্টাৰ্ট কৰিছিলোঁ তাৰ ডে' ওৱান হয়, আৰু ডে' ওৱানত আমি পাৰ্চেণ্টেজ টপিকটোৰ ওপৰত অলপ বেছিক চাই ল'ম। তাৰপিছত আমি কুৱেশ্যনবোৰ এনচাৰ কৰিম, আৰু আমাৰ এপ্ৰ'চটো কি আছিলে, আমি কুৱেশ্যনবোৰ ডিছকাছ কৰি যাম আৰু লগতে তাৰ লগত ৰিলেটিভ কনচেপ্টবিলাক ডিছকাছ কৰি যাম। ঠিক আছে, পাৰ্চেণ্টেজটো বেছিক আপোনালোকে সকলোৱে জানে। পাৰ্চেণ্টেজ মানে কি, যিকোনো এটা বস্তু পাৰ্চেণ্টেজ বুলি ক'লে কি বুজায়, 100। ঠিক আছে, এইবোৰ সকলোৱে জানে। আমি আজি প্ৰথম পাৰ্চেণ্টেজ যেতিয়া আপোনালোকে পঢ়িব তেতিয়া খুব এটা ইম্পৰ্টেণ্ট হয়, পাৰ্চেণ্টেজ কনভাৰ্চেশ্যন হয়, মানে কেনেকৈ ফ্ৰেকশ্যনক পাৰ্চেণ্টেজলৈ নিব পাৰে বা পাৰ্চেণ্টেজক কেনেকৈ ফ্ৰেকশ্যন ভেল্যুলৈ নিব পাৰে। ঠিক আছে, ছাপ'জ 50% বুলি ক'লে কি বুজায়, 50%, 50%। পাৰ্চেণ্টেজ মানে কি জানো আমি, 100ৰেই হৰণ। 50 ÷ 100, আৰু এইটো কাটা কাটা কৰিলে কিমান, 50 × 2 = 100, 1/2। ঠিক আছে, অৰ্থাৎ 50%ৰ ফ্ৰেকশ্যন ভেল্যু কিমান, 1/2। তেনেকৈ 1/2 যদি আপোনালোকক পাৰ্চেণ্টেজলৈ নিব দিয়ে কিমান, পাৰ্চেণ্টেজ মানে কি, যদি পাৰ্চেণ্টেজলৈ নিব দিলে 100ই পূৰণ। ঠিক আছে, অৰ্থাৎ 50%। এইবোৰতো সকলোৱে জানে, আৰু এই বস্তুখিনিয়ে আমি মনত ৰাখিব লাগিব প্ৰথমতে। আৰু এইবোৰ মনত ৰাখিবলৈ আপোনালোকে বেছি একো কৰিব নালাগে, জাষ্ট ডেইলি এবাৰ আপোনালোক কপিটো চাই থাকিব। যিকোনো এটা বস্তু কি, চাই থাকিলে মনত ৰখি যায়, হয়নে নাই? তেনেকৈ আৰু যিকোনো এটা বস্তুৰ পৰা যেতিয়া আপোনালোকে আঁতৰি আহিব, তেনেকৈ মাইণ্ডৰ পৰা আঁতৰি যায়। তেনেকৈ এই পাৰ্চেণ্টেজ বস্তুটো যেতিয়া ফ্ৰেকশ্যনবিলাক মানে চাই থাকিব, তেতিয়া ফ্ৰেকশ্যনবিলাক আপোনালোকৰ মাইণ্ডত আহি থাকিব। আহক, আমি কিছুমান মানে যিবোৰ ইম্পৰ্টেণ্ট ফ্ৰেকশ্যন পৰীক্ষাত বাৰে বাৰে মানে ৰিপিট হৈ থাকে, সেইবোৰ জানিলে আমাৰ পিছলৈ চলিউশ্যনবিলাক কৰাত মানে কি হয়, হেল্প হয়। সেইখিনি আমি অলপ ডিছকাছ কৰিম। এইখন টেবুল আপোনালোকে স্ক্ৰীনশ্বট ল'ব পাৰে। আমি কি, ওৱান মানে আমি সদায় মনত ৰাখিব, 1 = 100%। ঠিক আছে, তেনেকৈ 1/2 আপোনালোকে কি আছিলে, 50%। 1/2 × 100 কৰিলে কিমান পাব, 50%। তেনেকৈ 1/3 মান মনত ৰাখিব, 33 ⅓%। ঠিক আছে, তেনেকৈ আপোনালোকে প্ৰায় 20লৈকে একদম মাইণ্ডত থ'ব। ঠিক আছে, 1/4 যেনেকৈ 25%, 1/5 20%, 1/6 কিমান, 16 ⅔%, 2/2 এনেকৈ থাকিব পাৰে কেতিয়াবা, 16.66%। একেই 66টো কেনেকৈ হ'ল, 2ক যদি 3ৰে হৰণ কৰি দিয়ে 0.66 আহিব। ঠিক আছে, তেনেকৈ 1/7 কিমান পাব, তেনেকৈ 1/7 পাব, 14 ⅔%। ঠিক আছে, 1/8 পাব, 12 ⅔%, 12.5%। একেই ঠিক আছে, 1/9 11 ⅙%, তেনেকৈ 1/10 জানে 10%, 1/11 9 ⅙%। ঠিক আছে, এইখিনি আপোনালোকে মনত ৰাখি ল'ব। ঠিক আছে, আৰু কিছুমান সৰু সৰু কথা আপোনালোকে কৰিলেট কৰিব শিকিব। ঠিক আছে, মই যদি ক'লোঁ ইয়াত 20%টো কিমান দি আছে, আমাৰ টেবুলখন চাওক, 20% মানে কিমান দি আছে, 1/5 হয়, 20% মানে 1/5 ফ্ৰেকশ্যন ভেল্যু এটা। মই যদি সোধোঁ আপোনালোকক 60% কিমান, 60% কিমান, 60%ৰ মানে ফ্ৰেকশ্যন ভেল্যু কিমান, এতিয়া চাওক 20ৰ পৰা 60 পাবলৈ কি কৈছে, ইনটু 3 কৈছে, 20 × 3 = 60, গতিকে 1/5ৰ লগত যদি 3 পূৰণ কৰি দিয়ে, 3/5, অৰ্থাৎ 60%ৰ ভেল্যু আমি 3/5 হিচাপে লিখিব পাৰোঁ। এতিয়া যিকোনো এটা সংখ্যাৰ 60% উলিয়াব দিছে, আপোনালোকে ডাইৰেক্ট 60, 100 কৰি থাকিব নালাগে, ডাইৰেক্ট 3/5 কৰিলেও পাই যাব। ঠিক আছে, বাট 3/5টোনো কেনেকৈ আহিলে, 60 / 100, এইটো কৰিলেও 2 × 3 = 2/5 কিন্তু। ঠিক আছে, তেনেকৈও পাৰি। আৰু এইপিনে চাওক, 1/9ৰ আমি পাৰ্চেণ্টেজটো কিমান, 11 ⅙%, মানে আমি কি জানো, 1/9, বা ফ্ৰেকশ্যন ভেল্যু 1/9ৰ কিমান পাৰ্চেণ্ট হয়, 11 ⅙%। ঠিক আছে, এতিয়া মই যদি আপোনালোকক সুধিলোঁ, এইটোৰ লগত কৰিলেট কৰি মই যদি আপোনাক সুধিলোঁ, 4/9 মানে কিমান পাৰ্চেণ্ট, কেনেকৈ কৰিব, এতিয়া চাওক 4/9 মানে কিমান পাৰ্চেণ্ট, 4 হৈছে, হা, ইনটু 4, মানে 1/9 × 4 = 4/9 হয় নে নাই, গতিকে যিটো 11 ⅙ তাৰ লগতো 4 পূৰণ কৰক, 11 ⅙ পূৰণ কৰিলে কিমান হ'ব, 44, আৰু প্লাছ এইটো মানে
ইয়াৰ মতলব কি ইলেভেন হ'ল ওৱান বাই নাইন, ইয়াৰ মতলব আমি জানো ইলেভেন প্লাছ ওৱান বাই নাইন, ঠিক আছে। গতিকে ওৱান বাই নাইনৰ লগতো কি পূৰণ কৰিব লাগিব, আমি ফ'ৰ পূৰণ কৰিব লাগিব। গতিকে ফ'ৰ বাই নাইন মানে কিমান পালে, 44 হ'ল 4/9%, অৰ্থাৎ 4/9 মানে আমি কি পালোঁ, 44 হ'ল 4/9%, ঠিক আছে। ঠিক সেইদৰে মই যদি সোধোঁ 7/9 মানে কিমান, আমি কি গম পাইছিলোঁ 1/9ৰ ভেলু 11 হ'ল 1/9, গতিকে 7/9 এঘাৰ লগত 7 পূৰণ কৰি দিয়ক 77, একৰ লগত 7 পূৰণ কৰিলে 7/9 হ'ল 77 হ'ল 7/9%, ঠিক আছে। আপোনালোকে মেথছৰ কুৱেশ্যনবোৰ ছল্ভ কৰাৰ আগত প্ৰথমতে এই বস্তুখিনি ভালকৈ শিকি ল'ব, তেতিয়াহে মানে ইজি হ'ব মেথছ কৰিব, ঠিক আছে। আমি এতিয়া উঠনি পাইছিলোঁ কি 20% মানে কিমান, 1/5, এতিয়া মই যদি সোধোঁ 80% মানে কি, ডাইৰেক্ট আপোনালোকে ডাইৰেক্ট মাইণ্ডত আহি যাব লাগিব 80% মানে কিমান, 4/5, কাৰণ 20 4 গুণ 80, গতিকে 1/5 × 4, 4/5, ঠিক আছে। এতিয়া আপোনালোকে জানে 1/8 মানে কিমান পাইছিলোঁ আমি, 12.5% মানে 12 হ'ল 1/5% হ'লেও আমি কি পাইছিলোঁ, 1/8, ঠিক আছে। এতিয়া মই যদি সোধোঁ 5/8ৰ পাৰ্চেণ্টেজ, 5/8টো কিমান পাৰ্চেণ্ট হ'ব, এতিয়া এতিয়া 1/8ৰ লগত 5 পূৰণ কৰিলে 5/8 পালে, ঠিক আছে, × 5 কৰিলে, গতিকে 5/12 কিমান, 12 হ'ল 1/2 লগতো 5 পূৰণ কৰিব লাগিব, ইয়াৰ লগতো 5 পূৰণ কৰিব লাগিব, 5/12 কিমান, 60। আকৌ 1/2 লগত 5 পূৰণ কৰক, 1/5 গুণ কিমান, 5, ঠিক আছে, 2/2, 60 + 5/2, কিন্তু আমি কি জানো, ওপৰৰ যিটো নিউমেৰেটৰ সেইটো ডাঙৰ হ'ব নোৱাৰিব, হয় সেইটো সৰু হ'ব লাগিব, সেইটো যেতিয়ালৈকে ডাঙৰ হ'ব লাগিব আমি ডাঙৰ হৈ থাকিব, আমি ভাগ গৈ থাকিম, গৈছে, ঠিক আছে। গতিকে 60 + কিমান হ'বতো, 2 × 2 = 4, 1 থাকিলে 1/2, ঠিক আছে, গতিকে 60 + 2 কিমান, 62 হ'ল 1/2%, ঠিক আছে। কেনেকৈ কৰিলোঁ আকৌ এবাৰ চাওক, আমি জানো যে 1/8 মানে কিমান, 12 হ'ল 1/2%, ঠিক আছে, আৰু 12 হ'ল 1/2টো মানে 12 + 1/2, এইটোতো জানেই এইটো, ঠিক আছে। গতিকে আমি কি কৈছিলোঁ, 5/8ৰ মান কিমান হ'ব, 5/8, এবাৰ 12ৰ লগত 5 পূৰণ কৰক, 5/12 = 60, আৰু এবাৰ 1/2 লগত 5 পূৰণ কৰক, মানে 5/2, আৰু নিউমেৰেটৰ ডিনোমেৰেটৰতকৈ ডাঙৰ, ঠিক আছে। গতিকে 2 দি আকৌ ইয়াক ভাগ কৰিলে কিমান হ'ব, 2 × 2 = 4, ৰিমাইণ্ডাৰ 1 থাকিলে আপোন 2, ঠিক আছে, 60 + এতিয়া কি হ'ব, 62 হ'ল 1/2%, মানে আমি কি জানো, 5/8। এই বস্তুবোৰ কৰিলেটেড কৰিব শিকিব প্ৰথমতে, তেতিয়াহে আপোনালোকৰ কেলকুলেশ্যন কৰোঁতে খুব ইজি হ'ব মানে। ঠিক সেইদৰে আমি কিমান 1/7 কিমান পাইছিলোঁ, ইয়াত চাওক 14 হ'ল 2/7, 1/7ৰ মান কিমান, 14 হ'ল 2/7%, ঠিক আছে। এতিয়া মই যদি সোধোঁ 4/7 মান কিমান, 14 লগত জাষ্ট 4 পূৰণ কৰি দিয়ক, আৰু 2/7ৰ লগত 4 পূৰণ কৰি দিয়ক, ঠিক আছে, 14 4 কিমান, 14 56, 14 × 4 = 56, আৰু 2 লগত 4 কৰিলে কিমান হ'ব, 8/7, কিন্তু ওপৰৰটো যিটো নিউমেৰেটৰ ডাঙৰ হৈ আছে ন ডিনোমিনেটৰত, গতিকে 7 × 8 কিমান কিমান যাব, এবাৰ যাব 56 + 7 × 7, ৰিমাইণ্ডাৰ 1 থাকিলে আপোনাৰ 7, মানে দুটা প্লাছ হ'বলে কিমান হ'ব, 57 হ'ল 1/7%, মানে 4/7, ঠিক আছে। ঠিক সেইদৰে আমি যদি কওঁ 83 হ'ল 1/3%ৰ কি ফ্ৰেকশ্যন ভেলু কিমান, এইটো আপোনালোকে কেনেকৈ কৰিলে তাত কৰিব, ঠিক আছে। আমি কি পঢ়ি আছিলোঁ চাওক, এইটো আপোনালোকে যদি পাহৰিও যায় ডাইৰেক্টো কৰিব পাৰিব। প্ৰথমতে আমি চাওঁ এইটো, যদি আপোনালোকে বহুত প্ৰেক্টিছ কৰিছে তেনেকৈ, তেতিয়াহ'লে আপোনালোকৰ মাইণ্ডত কেনেকৈ আহিব, আপোনালোকে জানে যে 1/6ৰ ফ্ৰেকশ্যন ভেলু কিমান, এইটো পাই আছে 16 হ'ল 2/3, এতিয়া 16 5 গুণ প্ৰায় 80 আমি জানো, ঠিক আছে। গতিকে 1/6ৰ লগত যদি 5 পূৰণ কৰোঁ কিমান হ'ব, 5/6, 16 5 গুণ কিমান, 80 প্লাছ 2 5 গুণ কিমান, 10 10/3, ঠিক আছে। গতিকে তহক 3 কিমান বাজাব, 3 বাজাব, 80 + 3 × 3 = 9,
ওৱান ৰিমাইণ্ডাৰ থাকিলে ওৱান বাই থ্ৰী, গতিকে কিমান হ'ব 83 হ'ল 1/3%। ঠিক আছে, বা আপোনালোকে পাহৰি গ'ল, এইবোৰ মনত অহা নাই, ডাইৰেক্ট ইয়াক ফ্ৰেকশ্যনলৈ কেনেকৈ নিব পাৰিব চাই লওক। ইয়াৰ ফ্ৰেকশ্যন কিমান আমি কেনেকৈ কৰিম, 83 × 3 + 1। ঠিক আছে, ইয়াক আমি ডাইৰেক্ট হেৰিলৈ ভাঙি লওঁ, 83 × 3 কিমান হ'ব 249। ঠিক আছে, 249 প্লাছ 1/3 হ'ব, ইয়াক যদি আমি ফ্ৰেকশ্যনলৈ ভাঙি লওঁ, মানে 250/3। আৰু পাৰ্চেণ্টেজ মানে আমি কি জানো, 100। পাৰ্চেণ্টেজক আমি ফ্ৰেকশ্যনত নিবলৈ তলত 100 দি, তলত 100 পূৰণ কৰিছিলোঁ। ঠিক আছে, গতিকে ইয়াতো 100 দি পূৰণ কৰিম। ঠিক আছে, এইটোতো কাটা গ'ল, 5 × 5 = 25, 5 × 2 = 5/6, তেনেকৈ পালে। ঠিক আছে, 5/6 ভেলু মানে কিমান, 83 হ'ল 1/3%। কনফিউজন নহ'ব, জাষ্ট মনত ৰাখিব, পাৰ্চেণ্টেজক ফ্ৰেকশ্যনলৈ নিবলৈ হ'লে 100 দি ডিভাইড হ'ব, আৰু ফ্ৰেকশ্যনক পাৰ্চেণ্টেজলৈ নিবলৈ হ'লে 100 দি পূৰণ হ'ব। ঠিক আছে, ঠিক সেইদৰে অলপ যদি আমি ডাঙৰ ডাঙৰ সংখ্যাবিলাক চাওঁ, ছাপ'জ 366 হ'ল 2/3%, মানে কিমান, ইয়াক আমি কেনেকৈ ভগাই ল'ব পাৰোঁ, এপ্ৰ'চটো চাব, 300 কৰি ল'ব পাৰোঁ, 300 প্লাছ কি 66 হ'ল 2/3 কৰিব পাৰোঁ, আৰু 300 মানে আমি 3 জানো, কাৰণ 100% মানে 1, গতিকে 300% মানে 3, তাৰ ফ্ৰেকশ্যন হ'লোঁ, প্লাছ আমি এইখিনি পাইছিলোঁ 66 হ'ল 2/3, মানে কিমান পাইছিলোঁ, কিমান পাইছিলোঁ 2/3। ঠিক আছে, গতিকে 3 × 3 = 9, 10 = 11, 11/3%, 11/3, চৰি, 11/3 ফ্ৰেকশ্যন, এইটো পাৰ্চেণ্ট নহয়, 66 হ'ল 2/3, 2/3 কেনেকৈ পালে এইটো আপোনালোকে জানেই, 1/3 মান কিমান, 33 হ'ল 1/3, গতিকে 2/3 ইয়াৰ লগত যদি 2 পূৰণ কৰি দিয়ে, 33 × 66 আৰু 1/3 × 2, 2/3, তেনেকৈ আমি 2/3 পাওঁ। ঠিক আছে, ঠিক সেইদৰে চাব, ছাপ'জ 406 হ'ল 1/4%, মানে কিমান, ইয়াক আমি কেনেকৈ ভগাব, 400 + 6 হ'ল 1/4%। ঠিক আছে, 400 মানে 4 + 6 হ'ল 1/4%, মানে কিমান পাইছিলোঁ আমি 1/16, সেইটো চাওক, 1/16 ভেলু 6 হ'ল 1/4, গতিকে 6 × 6 = 24 + 1 = 25, মানে চৰি চৰি 1/16 হ'বতো, 1/16 হ'ব, গতিকে 16 × 4 কিমান, 64 + 1 = 65। ঠিক আছে, 65/16 হ'ব 406 হ'ল 1/4% ফ্ৰেকশ্যন ভেলু। অ'কে, এতিয়া এই ফ্ৰেকশ্যন ভেলুৰ মিনিংটোনো কি, ইয়াৰ মানেনো কি, আপোনালোকে কি বুজিছে, আমি কি পাইছিলোঁ, 16 হ'ল 2/3%, মানে পাইছিলোঁ যে 1/6, সেইটো চাওক, 1/6 পাইছিলোঁ। ঠিক আছে, 1/6 ইয়াত আপোনালোকে মনত ৰাখিব, 6টো সদায় অৰিজিনেল নম্বৰ, প্ৰকৃত সংখ্যাটো হৈছে অৰিজিনেল পাৰ্ট বা অৰিজিনেল নম্বৰ, অৰিজিনেল পাৰ্টটো হৈছে 6, আৰু 1টো হৈছে অৰিজিনেল পাৰ্টৰ পাৰ্চেণ্টেজ ৰিজাল্ট, পাৰ্চেণ্টেজ ৰিজাল্ট বুলি ইয়াক লিখিব পাৰে, অৰ্থাৎ 6ৰ 16 হ'ল 2/3%ৰ মান সদায় 1, গম পাইছে, বা 6ৰ 16.66 হ'ল 2/3টো আমি কি কৰোঁ, 16.66% লিখিব পাৰোঁ, 6ৰ 16.66% মান সদায় 1। ঠিক আছে, তেনেকৈ 37 হ'ল 1/2%ৰ আমি ফ্ৰেকশ্যন মান কিমান পাইছিলোঁ, উলিয়ালে কিমান হ'বতো 3/8। ঠিক আছে, 3/8 আপ কেনেকৈ পালে আপোনালোকে জানে, 1/8ৰ মান কিমান আছিলে, 1/8ৰ মান 12 হ'ল 1/2। ঠিক আছে, 1/8ৰ মান আছিলে কিমান, 12 হ'ল 1/2, গতিকে 3/8 × 3 হৈ গ'ল, 3 × 12 কিমান 37, আৰু 3/2, গতিকে 2 × 2 1 হেৰি হ'ল ৰিমাইণ্ডাৰ 2, 36 + 1 হ'লে কিমান 37 হ'ল 1/2, তেনেকৈ আপোনালোকে পায়, সেইটোতো জানেই। এতিয়া এই 3/8ৰ 8টো সদায় হৈছে অৰিজিনেল পাৰ্ট, 8টো সদায় আছে অৰিজিনেল পাৰ্ট। ঠিক আছে, আৰু এই অৰিজিনেল পাৰ্টৰ কিমান, 37 হ'ল 1/2%,
বা 37.5% কিমান হ'ব থ্রি, মানে থ্রিটো হতে পার্সেন্টেজ রিজাল্ট, পার্সেন্টেজ রিজাল্ট। ঠিক আছে ইয়াতো চাওক আপোনালোকে, ওয়ান বাই টু মানে টুটো সজায় অরিজিনাল পার্ট, ঠিক আছে, আর দুই 50% মানে কি, 2 50% ওয়ান হয় না, আধা। ঠিক আছে ওয়ান বাই থ্রি টু চাওক, থ্রিটো অরিজিনাল পার্ট, আর থ্রির 33.1 বাই থ্রি বা 33 হল 1/3% মানে ওয়ান, ঠিক আছে। ঠিক আছে যিকোনো সংখ্যা লব পাৰে, 1/14 14টো সদায় অরিজিনাল পার্ট, আর 14ৰ 7 হল 1/7% ওয়ান, তার মিনিং আসলে এইটো, ঠিক আছে। এইবোৰ জানিলে আপোনালোকে সলিউশনবোৰ কৰাত খুব হেল্প হ'ব, যদি কনসেপ্টবোৰ আপোনালোকে ক্লিয়াৰ থাকে। ওকে চাওঁ আহক, আমি কিছুমান কুৱেশ্যন আজি বেছিক বেছিক কিছুমান কুৱেশ্যন ডিছকাছ কৰিম, ইমান হাই লেভেলত নাযাওঁ। নেক্সট পাৰ্টৰ পৰা আমি এক্সাম অৰিয়েণ্টেড কুৱেশ্যনবোৰ চাম, যিবোৰ মানে আপোনালোকৰ কনচেপ্ট বিল্ড হ'ব, ঠিক আছে। চাওক কুৱেশ্যনটোত কি দি আছে, ইফ 16 হ'ল 2/3% অফ এ নাম্বাৰ ইজ এডেড উইথ ইট ছেল্ফ, দেন দ্য ৰিজাল্ট বিকাম 2849, ফাইণ্ড দ্য অৰিজিনেল নাম্বাৰ। অৰ্থাৎ যদি এটা সংখ্যাৰ 16.66% বা 16 হল 2/3%, সেই সংখ্যাটোৰ লগত যোগ কৰা হয়, তাৰ পৰিণাম কিমান হয়, 2849। সংখ্যাটো কিমান সুধিছে, অৰিজিনেল নাম্বাৰটো কিমান, ঠিক আছে, কেনেকৈ কৰিব। আমি অলপ আগত পঢ়ি আছিলোঁ যে 16 হল 2/3%ৰ ফ্ৰেকশ্যন ভেলু 1/6, ঠিক আছে। আৰু ইয়াত সদায় ছিক্সটো আমি কি বুলি কৈছিলোঁ, অৰিজিনেল পাৰ্ট বা অৰিজিনেল নাম্বাৰ, আৰু ওৱানটো হৈছে পাৰ্চেণ্টেজ ৰিজাল্ট, অৰ্থাৎ ছিক্সৰ 16 হ'ল 2/3 মানে 1% মানে 1, ঠিক আছে। এতিয়া এই ছিক্সৰ লগত যদি ইমান পাৰ্চেণ্ট এড কৰা হয়, মানে ছিক্সৰ আমি কি জানো, ছিক্সৰ 16 হ'ল 2/3% মানে 1, অৰ্থাৎ ছিক্সৰ লগত যদি 1 যোগ কৰোঁ আমি কিমান পাওঁ, 7। কিন্তু একচুৱেলটো দি থৈছে কিমান, প্ৰশ্নমতে দি থৈছে 2849, আমাৰ মতে 6 লগত 1 যোগ কৰোঁতে 7 আহিলে, আৰু সিহঁতৰ মতে দি থৈছে 2849, গতিকে 7 ইকুৱেল টু 2849, 7 পাৰ্টৰ ভেলু দিছে 2849, গতিকে 1 পাৰ্টৰ ভেলু কিমান হ'ব, কাটি দিয়ক, সাতেদি কাটি দিয়ক, 7^4 = 28, 0 = 7^7 = 49, গতিকে অৰিজিনেল নম্বৰ শুনিছে, অৰিজিনেল নম্বৰটো 6, 1 পাৰ্ট যদি 407, 6 পাৰ্ট কিমান হ'ব, 6 পূৰণ কৰি দিয়ক, 7^6 = 42, 4^4 হ'ল আৰু 6^6 = 24, ঠিক আছে। গতিকে 2442 ইয়াৰ এনচাৰ হ'ব, অ'কে। ঠিক সেইদৰে কি কৰিছে, ইফ 6 হ'ল 2/3% অফ এ নম্বৰ ইজ ছাবষ্ট্ৰেক্টেড ফ্ৰম ইট ছেল্ফ, দেন ৰিজাল্ট বিকাম 5670, 5670, ফাইণ্ড দ্য অৰিজিনেল নম্বৰ, অ'কে। আমি পঢ়ি আহিছিলোঁ যে 6 হ'ল 2/3% মানে কিমান, 1/15, বা এইটো কেনেকৈ দিব পাৰে, 6.66, 2/3 মানে 0.66 নাই, 6.66% ইকুৱেল টু 1/15, আৰু 15টো সদায় অৰিজিনেল পাৰ্ট, অ' পি বুলি লিখিছোঁ অৰিজিনেল পাৰ্ট, ঠিক আছে, আৰু 15ৰ 6.66% মানে 1, ঠিক আছে। এতিয়া কৈছে এই 15ৰ যিটো অৰিজিনেল নম্বৰ, তাৰ পৰা যদি ইমান পাৰ্চেণ্ট মানে 1টো মাইনাছ কৰি দিয়া হয়, ইমান পাৰ্চেণ্টত হ'লেও কিমান জানো, 15ৰ 6.2/3% মানে 1, অৰ্থাৎ 15ৰ পৰা যদি 1 মাইনাছ কৰোঁ আমি কিমান পাওঁ, 14 পাওঁ, কিন্তু কুৱেশ্যন মতে দি থৈছে আমি কিমান পাম, 5670, ঠিক আছে, আৰু আমি কিমান এইটো, গতিকে 14 পাৰ্টৰ মান যদি 5670, 1 পাৰ্টৰ মান কিমান হ'ব, জাষ্ট 14 দি ডিভাইড কৰি দিয়ক, কাটি দিয়ক, 14^4 = 56, 0, 14^5 = 14, 14 কাটিলে কিমান, 14^4 = 56, 0, 14^5 = 14, গতিকে অৰিজিনেল নম্বৰ 15 পাৰ্ট, অৰিজিনেল নম্বৰ কিমান, 15 পাৰ্ট, গতিকে 405ক 15 দি পূৰণ কৰি দিয়ক, ঠিক আছে, 405 কিন্তু 15 কৰি দিলে অৰিজিনেল নম্বৰ পাই যাব, 15^5 = 75, ডাইৰেক্ট কৰিব 15^5 = 75, ঠিক আছে, সাতো কৰিলে 15^0 + 7 আৰু 15^4 = তোমাৰ 30, 6075 ইয়াৰ এনচাৰ, অ'কে। 2নম্বৰ কুৱেশ্যনটো চাব আপোনালোকে, ইফ 16 ইজ এডেড টু এ নম্বৰ, দেন দ্য নম্বৰ বিকামছ 157 হ'ল 1/7% অফ ইট ছেল্ফ, ফাইণ্ড দ্য অৰিজিনেল নম্বৰ, অৰ্থাৎ যদি এটা সংখ্যাৰ লগত 16 যোগ কৰা হয়, তেন্তে সেই সংখ্যাটো তাৰ 157/157 হ'ল কিমান, 1/7% হ'ল, এতিয়া সংখ্যাটো উলিয়াব দিছে, কেনেকৈ কৰিব এইটো,
আমি কি জানো চক 157 হোল 1/7% ফ্ৰেকশ্যনলৈ কনভাৰ্ট কৰক ফাৰ্ষ্ট। ফ্ৰেকশ্যন কেনেকৈ কৰিব পাৰে, ডাইৰেক্টো কৰিব পাৰে বা 100 + 57 1/7 দি ভাগ কৰিব পাৰে। 100ৰ ফ্ৰেকশ্যন ভেলু 1% ঠিক আছে, আৰু প্লাছ 57 হ'ল 1/7ৰ ফ্ৰেকশ্যন ভেলু আমি কিমান পাইছিলোঁ 4/7 ঠিক আছে। গতিকে কিমান হ'ব, 7 7 8 9 10 11 মানে ইয়াৰ ফ্ৰেকশ্যন ভেলু আমি কিমান পালোঁ 11 হ'ল 7 পালোঁ ঠিক আছে। বা আপোনালোকে ডাইৰেক্ট উলিয়াব পাৰে কেনেকৈ, ঠিক আছে ডাইৰেক্ট উলিয়াব পাৰিব 7 7 লগত 157 পূৰণ কৰি দিব ডাইৰেক্টজনে খেলে 7 লগত 157 7 7 49 আৰু 7% 35 39 ন আৰু 7 7 8 9 10 মানে 1099 + 1 কিমান হ'ব 1100 হৈ যাব ঠিক আছে। 1100 আৰু পাৰ্চেণ্টেজখনে তলত আমি কিমান আছিলোঁ 100 0000 কথা হ'ল কিমান 11/7 যেনেকৈ কওক আপোনালোকে উলিয়াই ল'ব। এতিয়া ইয়াৰ 7টো আমি কিমান পাইছিলোঁ, ইয়াৰ 7টো পাইছিলোঁ আমি কি অৰিজিনেল নম্বৰ আৰু 7ৰ ইমান পাৰ্চেণ্টৰ মান 11 পাইছোঁ ঠিক আছে। এতিয়া কৈছে যে 16 ইজ এডেড টু এ নম্বৰ দেন দ্য নম্বৰ বিকাশ ইমান পাৰ্চেণ্ট 16 এড কৰিছোঁ বুলি কৈছে, অৰ্থাৎ আমি 7ৰ ইমান পাৰ্চেণ্ট এড কৰোঁতে 11 পাইছোঁ ঠিক আছে। মানে 7ৰ লগত কিমান এড কৰিলে 11 পালে, 7ৰ লগত আমি 4 যোগ কৰিলে 11 পালোঁ ঠিক আছে। কিন্তু সিহঁতে কৈছে যে 16 যোগ কৰিছোঁ মানে 4 পাৰ্ট ইকুৱেল টু কিমান 16, গতিকে 1 পাৰ্ট ইকুৱেল টু কিমান হ'ব 4 4 16, গতিকে অৰিজিনেল নম্বৰ কিমান হ'ব 7 পাৰ্ট, 7 লগত 4 কোন কৈ দিওঁ 7 4 কিমান 28 ওকে। নেক্সট এটা কুৱেশ্যন চাওক, এনেকুৱা কুৱেশ্যনো প্ৰায় সোধা দেখা যায়। ইফ দ্য লেন্থ অফ এ ৰেক্টেংগল ইজ ইনক্ৰিজ বাই 37 হ'ল 1/2% এণ্ড ইটছ ৱিথ ইজ ডিক্ৰিজ বাই 20%, ফাইণ্ড দ্য পাৰ্চেণ্টেজ চেঞ্জ ইন ইটছ এৰিয়া ঠিক আছে। আমি অৰ্থাৎ এটা আয়তৰ যদি দৈৰ্ঘ্য, যিটো লেন্থ মই বুজাই দিছোঁ অসমীয়া কুৱেশ্যন লিখা নাই, এটা আয়তৰ দৈৰ্ঘ্য যদি কিমান পাৰ্চেণ্ট বহোৱা হয় 37.5% বা 37 হ'ল 1/2% বহোৱা হয়। আমি কি পাইছিলোঁ 37 হ'ল 1/2%ৰ ফ্ৰেকশ্যন ভেলু কিমান 3/8, এইখিনি আপোনালোকে মই ৰাখিব কাৰণ আমি কি জানো 1/8 মানে কিমান জানো, আমি 1/8 মানে পাইছিলোঁ 12 হ'ল 1/2, গতিকে 3/8 এইটো যদি 3 কৰি দিওঁ 3/8 ইয়াৰ ইয়াৰ লগতো 3 পূৰণ হ'ব 3 বাৰ 36 আৰু এইপিনে 1 3 গুণ 3/2 3টো ডাঙৰ হ'লকে নাকৰিবা কৰিব লাগিব 2 1 গুণ 2 আপোন কৰিলে কিমান 1 2 36 যদি প্লাছ কৰে কিমান হ'ব 37 1/2 ঠিক আছে। অৰ্থাৎ 37 হ'ল 1/2% মানুহ আমি ক'লোঁ 3/8 আৰু এইপিনে কি কৈছে লেন্থ আৰু উইথ ঠিক আছে। আৰু 20% মানে আমি কিমান জানো 1/5 ঠিক আছে। এতিয়া লেন্থটো কিমান ইমান পাৰ্চেণ্ট ইনক্ৰিজ কৰা হ'ল মানে ইনক্ৰিজ কৰা হ'ল মানে অৰিজিনেল পাৰ্ট আমি কিমান জানো 8, প্ৰথমতে লেন্থ আছিল 8 আৰু 8ৰ ইমান পাৰ্চেণ্ট কিমান 3 ঠিক আছে। গতিকে 8ৰ লগত কিমান 3 যোগ কৰিলে ইনক্ৰিজ কৰা হৈছে ন, ইমান পাৰ্চেণ্ট ইনক্ৰিজ কৰাৰ পিছতে 3 পাইছে 8 3 কিমান পালে 11 মানে প্লাছ 3 কৰিলে ঠিক আছে। আৰু ইপিনে ব্ৰিথটো কিমান ডিক্ৰিজ কৰা হ'ল 20% মানে 1/5, 5টো আমি জানো অৰিজিনেল পাৰ্ট 5ৰ 20% 1 মানে 1টো কি আমাৰ ৰিজাল্টেণ্ট ভেলু ঠিক আছে। গতিকে 5ৰ পৰা যদি আমি 1 একচুৱেল মিনিংটো 5ৰ পৰা যদি আমি কি কি কৰিলোঁ মানে 1 মাইনাছ কৰি দিলোঁ তেতিয়া 20% ঠিক আছে। অৰ্থাৎ ব্ৰিথ প্ৰথমতে আছিলে 5, তাৰপিছত 1 যেতিয়া মাইনাছ কৰিলোঁ 4 হ'ল, ডিক্ৰিজ হ'লে ওপৰতো আপোনালোকে কি কৰি দিব মাইনাছ কৰি দিব ঠিক আছে। আৰু আমি এৰিয়া কি জানো লেন্থ ইনটু ৱিথ ইকুৱেল টু এৰিয়া ৰেক্টেংগুলাৰ আয়াতৰ দৈৰ্ঘ্য ইনটু প্ৰস্থ 8 5 গুণ 40 11 4 গুণ কিমান 44 কিমান বাঢ়িলে অভাৰঅল 4 বাঢ়িলে, 4 কাৰ ওপৰত বাঢ়িলে 40ৰ ওপৰত বাঢ়িলে ইনটু 100 4 10 গুণ 40 0 0 কথা হ'ল মানে 10% ইনক্ৰিজ হ'ল ঠিক আছে। বুজি পাইছে চাওক, আকৌ এবাৰ মই ৰিপিট কৰিছোঁ কুৱেশ্যনটো। আমি জানো যে 37 হ'ল 1/2% ফ্ৰেকশ্যন ভেলু কিমান 3/8 পাইছিলোঁ আৰু 20% মানে কিমান জানো 1/5 ঠিক আছে। লেন্থ ব্ৰিথ
লেন্থ ইনটু উইথ আমি কিমান পালোঁ জানো, এৰিয়া, ঠিক আছে। এতিয়া অৰিজিনেল পাৰ্ট আমি যিকোনো আঠ, তলত সদায় অৰিজিনেল পাৰ্ট পাৰ্ট হয়, চৰি অৰিজিনেল পাৰ্ট, আৰু আঠৰ 37.5% আমি কিমান, 3, অৰ্থাৎ আঠৰ লগত যদি 37.5, 3 বাঢ়ি যায় কিমান হ'ব, প্ৰথমতে 8 আছিলে, 8ৰ লগত যদি 3 বাঢ়ি যায় 11 হ'ব, ঠিক আছে, 8, 9, 10, 11। ঠিক সেইদৰে 20% অফ 5টো অৰিজিনেল পাৰ্ট আৰু 5ৰ 20% 1, ঠিক আছে, 5ৰ 20% 1, আৰু সেই 5ৰ লগত যদি 1 কমি যায়, 20% মানে কমি যায়, কিমান হ'ব, কিমান কমিব 5ৰ পৰা, 1 কমিল 4 হ'ল, ঠিক আছে। লেন্থ ইনটু উইথ এৰিয়া, 8 × 40, 11 × 4 কিমান, 44, অভাৰঅল 4 বাঢ়িলে, 4 কাৰ ওপৰত বাঢ়িলে, 40ৰ ওপৰত বাঢ়িলে, ইনটু 100 পাৰ্চেণ্টেজ চেঞ্জ, কিন্তু আপোনালোকে জানেই 4 × 4 কেইটা গ'ল 10%। অ'কে, ঠিক সেইদৰে এইটো কুৱেশ্যন চালে বুজি পাব, ইফ দ্য ছাইড অফ এ স্কোৱাৰ, ইয়াত কিহৰ কথা আছে, বৰ্গৰ কথা কৈছে, এটা বৰ্গৰ যদি দিশ, ছাইডটো, বৰ্গ কিমান আমি জানোৱে, গোটেইকেইটা সমান হয়, গোটেইকেইটা ছাইড সমান হয়, এইটো যদি এল হয় গোটেইকেইটা এলে হ'ব, ঠিক আছে। ইফ দ্য ছাইড অফ এ স্কোৱাৰ ইজ ইনক্ৰিজ বাই 40%, ফাইন দ্য পাৰ্চেণ্টেজ চেঞ্জ ইন ইটছ এৰিয়া, অৰ্থাৎ আমি জানো যে 20% মানে কি জানো, 1/5, গতিকে 40%ৰ ভেলু কিমান হ'ব, ইনটু 2, 2/5, ঠিক আছে, 2/5 মানে 40%, বা 40ক আপোনালোকে 100 দি কৰিব পাৰিব, 2 × 2 = 4, 2 × 5, কিন্তু 2/5, ঠিক আছে। এতিয়া 2/5, 40%ৰ মান আমি পালোঁ 2/5, অৰ্থাৎ 40%ৰ মান পালোঁ 2/5। 5টো সদায় অৰিজিনেল পাৰ্ট, 5ৰ 40% কিমান, 2, ঠিক আছে, 5ৰ 40% 2। এতিয়া স্কোৱাৰৰ এৰিয়াটো এ বুলি ধৰিছোঁ, ঠিক আছে, চৰি, স্কোৱাৰ ছাইডটো এ বুলি ধৰিছোঁ, ছাইড, আৰু স্কোৱাৰৰ এৰিয়া কিমান, ছাইড স্কোৱাৰ মানে এ স্কোৱাৰ, অৰ্থাৎ এৰিয়া অফ স্কোৱাৰ উলিয়াবলৈ হ'লে লেন্থ ইনটু লেন্থ, বা লেন্থটো যদি এ হিচাপে ধৰোঁ, এ ইনটু এ কৰিব লাগে। প্ৰথমতে স্কোৱাৰৰ ছাইড আছিল 5, আৰু বাঢ়ি গ'ল 40%, 5ৰ 40% 2, মানে 5ৰ লগত 2 বাঢ়ি গ'লে কিমান, 7 হৈ গ'ল, আৰু এৰিয়াত কিমান চেঞ্জ পৰিলে, 5×5 = 25, নেক্সট কিমান হৈ গ'ল, 7×7 = 49, কিমান বাঢ়িলে, 24 বাঢ়ি গ'ল, ঠিক আছে, 49 আৰু 25 আছে মানে 24, কাৰ পৰা বাঢ়িলে, 25ৰ পৰা বাঢ়িলে, অ'কে, ইনটু 100 কৰক, 25 × 4 = 100, 24 × 4 = 96% ইনক্ৰিজ হ'ল। হোপ আপোনালোকে পাৰ্চেণ্টেজৰ কনচেপ্টবোৰ বুজিব পাৰিছে, এইবোৰ একদম বেচিক হয়, এইবোৰ জানিলে আপোনালোকে নেক্সট যিবোৰ মানে কুৱেশ্যন আহে সেইবোৰ ছল্ভ কৰাত হেল্প হ'ব। আজি ভিডিঅ'টোত বেছি ডিছকাছ নকৰোঁ ইমানেই, ভিডিঅ'টো কেনে লাগিলে জনাব, যদি ভাল লাগিছে আমাৰ চেনেলটো, যদি নতুনকৈ চাই আছে প্লিজ ছাবস্ক্রাইব কৰিব নাপাহৰিব এণ্ড লাইক কৰিব, ঠিক আছে, থেংক ইউ।